নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল ছিংগুল ট্ৰেন্সফাৰৰ যি পৰ্টেল মুকলি কৰা হৈছে, পৰ্টেল মুকলি কৰাৰ পিছত বিভিন্ন ঠাইৰ পৰা বহু সংখ্যক ছাৰ বাইদেৱে এটা প্ৰশ্ন উত্থাপন কৰি আছে যে কি ছাৰ আমাৰ বিদ্যালয়ত PTR নিমিলে, আমাৰ এই ষ্টুডেণ্ট আৰু সেই ৰেচিঅ'টো কম হয়, কি কৰিব লাগিব, কেনেকুৱা ধৰণৰ ছিংগুল ট্ৰেন্সফাৰ হ'বনে নহয়। এতিয়া ভিডিঅ'টোৰ জৰিয়তে যদি আপুনি যিখন বিদ্যালয়ত বৰ্তমান কৰ্মৰত আৰু আপোনাৰ PTR নিমিলে তেতিয়াহ'লে ছিংগুল ট্ৰেন্সফাৰ হ'বনে নহয় সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। 2020 চনত এই টিচাৰ ট্ৰেন্সফাৰ আৰু পোষ্টিঙৰ কাৰণে যিখন আইন অনা হৈছিল তাৰ পৰিপ্ৰেক্ষিতত 2021 চনত অনলাইন মিউচুৱেল ট্ৰেন্সফাৰ হ'ল আৰু এতিয়া 2022 চনত অনলাইন এই ছিংগুল ট্ৰেন্সফাৰ হ'বৰ কাৰণে গৈ আছে। ট্ৰেন্সফাৰ হ'ব লাগিলে যিহেতু শিক্ষকজন স্থায়ীভাৱে এখনৰ পৰা ট্ৰেন্সফাৰ নহ'ব, যদি আপোনাৰ পিপিল টিচাৰ ৰেচিঅ' নিমিলে আপোনাৰ ছিংগুল ট্ৰেন্সফাৰ নহ'ব। এক নম্বৰ কথা, যদি আপোনাৰ 10 বছৰ কমপ্লিট হোৱা নাই তেতিয়া আপোনাৰ ছিংগুল ট্ৰেন্সফাৰ নহ'ব। কিন্তু এই দুটা গ্ৰাউণ্ডক ৰিলেক্সেশ্যন কৰা হ'ব যদি কিবা স্পেচিয়েল বিশেষ গ্ৰাউণ্ড থাকে তেতিয়াহ'লে। গতিকে প্ৰথম ক্ষেত্ৰত ক'বলৈ গ'লে হ'ল আপোনাৰ 10 বছৰ হ'ব লাগিব। দ্বিতীয় কথা, আপোনাৰ পিপিল টিচাৰ যিকোনো প্ৰকাৰে মিলিবই লাগিব। 100জন ছাত্ৰ ছাত্ৰী আছে, 2জন শিক্ষক, ট্ৰেন্সফাৰ নহ'ব। 100জন ছাত্ৰ ছাত্ৰী আছে, 3জন শিক্ষক, ট্ৰেন্সফাৰ নহ'ব। 100জন ছাত্ৰ ছাত্ৰী আছে, 4জন শিক্ষক, তেতিয়াও আশা কম, তথাপিও ট্ৰেন্সফাৰ হ'ব পাৰে। গতিকে ছাৰ বাইদেউসকল পিপিল টিচাৰ ৰেচিঅ' মিলাটো অত্যন্ত জৰুৰী। এতিয়া যিসকল শিক্ষকে এই পিপিল টিচাৰ ৰেচিঅ' মিলা নাই তেওঁলোকে এপ্লাই কৰিব নে নকৰে। ধৰা হ'ল মোৰ পিপিল টিচাৰ ৰেচিঅ' মিলা নাই, মই এপ্লাই কৰিম নে নকৰিম। এপ্লাইটো কৰাত কোনো অসুবিধা নাই, এপ্লাই কৰিব পাৰিব, এপ্লাই কৰাত কোনো অসুবিধা নাই, এপ্লাইটো কৰি থৈ দিয়ক। কাৰণ আপুনি এপ্লাই কৰাৰ পিছত পৰৱৰ্তী পৰ্যায়ত যদি ৰেচনেলাইজেশ্যন হয় আপোনালোকৰ বিদ্যালয়লৈকে 2জন শিক্ষক আহিল তেতিয়া কিন্তু PTRটো মিলি যাব। গতিকে আপোনালোকে এপ্লাইটো কৰিব, কিন্তু এই ট্ৰেন্সফাৰ হ'ব লাগিলে প্ৰথম চাব PTR আৰু 10 ইয়াৰ্ছ। তাক বাদে যদি কোনোবা বিশেষভাৱে সক্ষম শিক্ষক ছাৰ বাইদেউ আছে তেওঁলোকৰ 2 বছৰ হ'লেও হ'ব। আৰু বাকী যি 6-7টা গ্ৰাউণ্ড দিয়া হৈছে সেই 7টা গ্ৰাউণ্ডৰ যদি কোনো বিশেষ গ্ৰাউণ্ড আছে সেইবিলাক চোৱা চিতা কৰি চাব। আৰু এই ছিংগুল ট্ৰেন্সফাৰটো যিহেতু মেৰিট বেচিছ হ'ব, এনেকুৱা ধৰণে আপোনালোকে 100জন ছাৰ বাইদেৱে এপ্লাই কৰিলে কোনোবা এখন নিৰ্দিষ্ট জিলাত, সেই ছাৰ বাইদেউসকলৰ যিজনৰ মেৰিট বেছি বা যিজনৰ গ্ৰাউণ্ডটো বেছি গ্ৰহণযোগ্য তেওঁকহে প্ৰথমতে প্ৰায়ৰিটি দিয়া হ'ব। সেই কথাটো ইতিমধ্যে সেই আইনখনত উল্লেখ কৰা আছে যে কি এই মেৰিট বেচিছ হ'ব। গতিকে এই ব্যৱস্থাটোত আপোনালোকে এপ্লাইটো কৰক, পৰৱৰ্তী পৰ্যায়ত যদি পালে, নাপালে। আমি আশা কৰিম এপ্লাই কৰা সকলোৱে ছিংগুল ট্ৰেন্সফাৰ পাব।